নমস্কার অকলুকে আপনা মানে বিহুৰ শুভেচ্ছা ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো আজি হিবাগৰ টাউনৰ এই জি মাছবজিয়া থানাপতি অঞ্চলত জি এক বিৰল দৃশ্য কবলৈ গলে 192 বছৰ ধৰি পাতি আছে মানে সমূহীয়া কৈ গৰু বিহু যিটো আমি গাঁৱত দেখিবলৈ পাওঁ বা আগতে পাইছিলোঁ টাউনত খুব কম দেখিবলৈ পোৱা যায় গতিকে এই ভাইটিৰ যি চেনেলত আপোনালোকে দেখিবলৈ পাব সেইটো কবলৈ গ'লে মানে কি বুলি ক'ম ময়ে ধন্যবাদ জনাম কাৰণ ময়ো আজি প্ৰথম আহিছোঁ শিৱসাগৰতে জন্ম আজি প্ৰায় 35 বছৰ ধৰি শিৱসাগৰতে আছোঁ কিন্তু জনা নাছিলোঁ আজি গম পাই আহিলোঁ এই ভাইটিকো লগ পালোঁ ভাল লাগিছে গতিকে আপোনালোকে এই ভাইটিক মৰম দি থাকিব চেনেহ দি থাকিব কমেণ্ট কৰিব আৰু যি কিবা যদি বেয়া পায় তাইক কালি পাৰি দিব হ্যাঁ ডাইৰেক্ট কালি পাৰি দিব এয়াই ক'ম বিহুৰ শুভেচ্ছা যাচিছোঁ আৰু ধন্যবাদ আপোনালোকে ভিডিঅ'টো চাওক ধন্যবাদ হ'ল হৈ গ'ল হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু সকলোকে ৰঙালী বিহু বহুত বহুত শুভেচ্ছা জনালোঁ তো আজি ইয়াত আমাৰ থানামুখত বহুত ধুনীয়া মানে গৰু বিহুটো বহুত ধুনীয়াকৈ চেলিব্ৰেট কৰা হয় গৰু চৰু ধুনীয়াকৈ গা ধোৱা হয় এইবোৰ মই চব দেখাম আপোনালোকৰ চাই থাকক ভিডিঅ'টো আগলৈকে এয়া প্ৰচেছন আৰম্ভ হৈ গ'ল বলক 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 জলদি বলক এয়া হৈছে শিৱসাগৰ টাউনত হোৱা গৰু বিহু শিৱসাগৰ দিখৌ নদীতে গৰু গা ধোৱা হয় আৰু ইয়াত ফাৰ্ষ্টে এনেকৈ প্ৰচেছন টাইপ কৰি আৰু গৰু চৰুবোৰ লৈ যোৱা গোটেই গাঁৱৰ ৰাইজ মিলি এনেকৈ যায় ঢোল পেঁপা বজায় গান চান গায় দৈ কলমীয়া গাঁও এই প্ৰায় 150 মানে 200 বছৰ ওচৰাওচৰি হ'ব হ'ল এই গৰু বিহু পাতি থকা মানে মোৰ ককাহঁতৰ দিনৰ পৰাই কৰি আহিছে এয়া চাই থাকক আগলৈকে বহুত কিবা কিবি দেখাম বিহু অলপ শুনি লওক গৰু পিছফালে পৰা প্ৰচেছন হৈ আছে পুৰা ঢোল পেঁপা বাজি পুৰা ফূৰ্তি ঘাটলে গৰু খেতিক লৈ আহিছে গা ধুৱাবলৈ আৰু ইয়াতে কিবা কিবি নিয়ম চিয়ম নিয়ম মানে এনেকৈ আশীৰ্বাদ থাকিবলৈ ল'ব গোটেই গাঁৱৰ ৰাইজ মিলি আৰু বছৰটো ভালে কুশলে যাবলৈ ঘাটত আহি চব পালোহি চব এনেকৈ আশীৰ্বাদ ল'বলৈ এনেকৈ বহিছে আৰু ছাইডত ঢোল পেঁপা বাজিয়ে আছে এইফালে গৰু লৈ গৈছে আগলৈ এবাৰ নদীত পানীও বাঢ়ি আছে গৰু গা ধোৱা হয়নে নহয় মানে আগলৈতো ধোৱা হৈছে কিন্তু পটককৈ পানীটো বাঢ়ি গ'ল গোটেই পানীটো লেতেৰা হৈছে কি হয় নাজানো চাই থাকক আগলৈকে কৈ আছোঁ কি কি হয় আশীৰ্বাদ দিয়া হৈ গ'ল চবে আশীৰ্বাদটো লৈ লৈছে ময়ো লৈছোঁ আপোনালোকৰ কাৰণে বছৰটো ভালে কুশলে যাওক এইফালে পুৰা গৰু চাত বলিয়াইছে লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা কিন্তু এবাৰ গা ধোৱা নহ'লে কাৰণ পানীটো বহুত লেতেৰা আহিছে আৰু মানে গা ধোৱাব অৱস্থাটো নাই পানীটো বাঢ়িও গৈছে বাল্টিং লৈ লৈ আৰু আৰ্টিফিচিয়েল অলপ কৈ হৈ গৈছে আৰু নহ'লে মানে নদীত গা ধোৱা হ'লে বেছি ভাল লাগিল হয় কিন্তু এবাৰ উপায়টো নাই যিহেতু এনেকৈ হৈছে নেক্সট বছৰ দেখাইছোঁ নদীত গা ধোৱা গৰু পুৰা কণী মাৰি দিছে দেই এটেক দি দিছে এইটো চলিয়ে থাকে আমাৰ ইয়াত ইটো মূৰত পানী ভাঙে এইটো মূৰত পানী ভাঙে কিন্তু মই বাচিলোঁ মোক মানে অকল এটাই ভাঙিছে ব'লক অলপ নাচি লওঁ অলপ মহিলাসকলৰ নাচ চাই লওক পুৰা ফুৰি গৈছে একদম আইতা
Furi, Boma, Pehi, Zethai, Sob, Bhonti, Ba, Sob, Sob, Mili, Juli, Bihu, Main. Hal jadi hal guys. Eba biwai bahaya pale oi ha hospital so bolo hospital lok kori ahunge ebar Nasilu ebar olop tenwa ganan nasisa adhunik git Like, comment, share, subscribe. Hi, Didi.